ছাৰ ৰাষ্ট্ৰীয় ওলামা কাউন্সিলৰ স্পষ্ট কথা, কোনো শিক্ষা অনুষ্ঠান প্ৰতিষ্ঠানে কেতিয়াও জেহাদীৰ ঘাটি হ'ব নোৱাৰে। আৰু জেহাদীবিলাকে কি কৰে আপোনাৰ, যিহেতু জানে যে মাদ্ৰাছাই হওক, মছজিদেই হওক, মন্দিৰেই হওক, শিক্ষা অনুষ্ঠান প্ৰতিষ্ঠানবিলাকৰ ওপৰত আপোনাৰ প্ৰশাসনৰ নজৰ কম থাকে, জানে সিহঁতৰ সৰল সিধা ভাল কথা শিকোৱা হয় তাত। সেইকাৰণে কিছুমান জেহাদী গৈ পেলাই কি কয়, সেই শিক্ষকৰ ৰূপ লৈ গৈ পেলাই আৰু ৰূপ লৈ পেলাই গোটেই মাদ্ৰাছাটো বদনাম কৰিব বিচাৰি আছে। আৰু মই স্পষ্ট কথা কওঁ চাওক, মই এটা মাদ্ৰাছাৰ শিক্ষাৰ্থী, আমি 15-16 বছৰ শিক্ষা অধ্যয়ন কৰিছোঁ, মাদ্ৰাছাতে কৰিছোঁ, আজিলৈকে তেনেকুৱা কোনো কথা আমি পোৱা নাই। আমাৰ যিমান পূৰ্বপুৰুষ আছিল, আমাৰ ওলামাসকল, আকাবিৰসকল চব মাদ্ৰাছাৰ শিক্ষা শিক্ষিত। স্বাধীনতা আন্দোলনত আলিম ওলামাসকলৰ যিমান অৰিহণা আছে, বেলেগ কাৰোবাৰ আছে নেকি ইমান? তেওঁলোক ক'ৰ আছিল? তেওঁলোকে মাদ্ৰাছাৰ শিক্ষা শিক্ষিত। মাদ্ৰাছাত যদি বেয়া কাম শিকালে হয়, আজি তেওঁলোকে ইমান কষ্ট কৰি স্বাধীনতা আন্দোলনৰ সময়ত দিল্লীৰ পৰা লাহোৰলৈকে আপোনাৰ ডেড বডি ওলোমাই থোৱা হৈছিল আলিম ওলামাসকলৰ, আজি সেই আলিমক বদনাম কৰিব বিচৰা হৈছে। বিশেষকৈ অসমৰ ক্ষেত্ৰত আজি বিগত কিছুদিন ধৰি আমি অলৰেডি অলপ দিন আগত প্ৰেছ মিট কৰিবলৈ আমি জনাইছোঁ, প্ৰেছ মিট দি জনাইছোঁ। আৰু ডি জি পি মহোদয়ে এটা কথা কৈছে, সেইটো ভাল লাগিছে, চৰকাৰৰ কিছুমান কথা আমি পেলাই দিব নোৱাৰোঁ আৰু কিছুমান কথা আমি মানি ল'ব নোৱাৰোঁ। এটা কথা হৈছে, আজি চাওক, হয় যদে মদে মাদ্ৰাছাবিলাক, এটা গাঁৱত দুটা তিনিটা এনেকৈ মাদ্ৰাছাবিলাক যিবোৰ মানে বনাবলৈ গৈ আছে, এইবিলাক একচুৱেলি ঠিক নহয়। আৰু অসমত যিমান মাদ্ৰাছা আছে, আপুনি অসমৰ বাহিৰত যাওক বা অসমতে, য'তে আপুনি ডনেশ্যন বিচাৰি যাব, তাত মানুহবিলাকে এটা ডকুমেণ্ট বিচাৰে। সেইটো কি ডকুমেণ্ট জানে, যে মাদ্ৰাছাটো বৰ্ডৰ আণ্ডাৰত আছে নে নাই। কোনটো বৰ্ড? সেইটো সদৌ অসম তঞ্জিমে মাদ্ৰাছা কৌমীয়া বুলি এটা বৰ্ড আছে। সেই বৰ্ডটো কোনে চলায়? ইউ ডি এফৰ সভাপতি বদৰুদ্দিন আজমল, জমিয়তৰ সভাপতি বদৰুদ্দিন আজমল, আৰু এই সদৌ অসম তঞ্জিমে মাদ্ৰাছা, যিটো তঞ্জিম বোৰ্ড বুলি কোৱা হয়, এইটোৰ সভাপতি বদৰুদ্দিন আজমল নিজে। গতিকে বদৰুদ্দিন আজমলৰ নেতৃত্বত তেওঁ যে চাৰ্টিফাইবিলাক দি আছে, তেওঁ বছৰত এটা অনুদান মাদ্ৰাছাবিলাকক দিয়ে, তেওঁবিলাক নজৰ ৰাখিব নালাগে নেকি, যিহেতু তেওঁৰ বৰ্ডৰ আণ্ডাৰত মাদ্ৰাছাবিলাক চলি আছে? গতিকে আমাক সাংবাদিকে এইবোৰ প্ৰশ্ন কৰাতকৈ বেছি প্ৰশ্ন বদৰুদ্দিন আজমলক কৰিব লাগে, তেওঁক সুধিব লাগে, কাৰণ বদৰুদ্দিন আজমলক সুধিলেই গোটেই বস্তুটো ওলাই পৰিব। আজি চাওক, বিগত আজি 2-3 দিন ধৰি যিটো বঙাইগাঁৱৰ যিটো মাদ্ৰাছা লৈ পেলাই হুলস্থুলৰ যিটো পৰিৱেশ সৃষ্টি হৈ আছে, মিডিয়াই যিটো মিডিয়াই পত্ৰিকাই একদম হুলস্থুল লগাই আছে যে জেহাদীৰ ঘাটি হোৱাৰ কাৰণে মাদ্ৰাছা বন্ধ কৰি দিছে। আৰু প্ৰশাসনে কি কৈছে, অবৈধ নিৰ্মাণৰ কাৰণে, এই বৰ্তমান ঘৰটো তাত কিবা অসুবিধা আছে চৰকাৰী, যাৰ কাৰণে ভাঙি দিছে, তাত কোনো জেহাদীৰ কোনো হেৰি পোৱা নাই, অৰ্ডাৰ কপিত তাত তেনেকুৱা কোনো নাই। এতিয়া আপুনি কাক দোষিব? আৰু এটা কথা মই কালি মিডিয়াৰ যোগে শুনিব পাৰিছোঁ, যে এই যিজন হাফিজুল ইছলাম নামৰ জেহাদী, দুৰ্দৰ্শ জেহাদী, তাত ধৰা পৰিছে। এই 2014 চনৰ পৰা বঙাইগাঁৱৰ মাদ্ৰাছাত বোলে তেওঁ শিক্ষকতা কৰি আছিল। 2014 চনৰ পৰা আজি 8 বছৰ কৌমি মাদ্ৰাছাৰ তঞ্জিম বোৰ্ডৰ যিজন সভাপতি, তেওঁ কি তাত বছৰে বছৰে তাত পইচা দিয়া নাই, তেওঁ খবৰ ৰখা নাই? কাৰণ তঞ্জিম বোৰ্ডত পৰীক্ষা হয়, তঞ্জিম বোৰ্ডত তেওঁলোকে অনুদান দিয়ে। বদৰুদ্দিন আজমল চাহাবে গম নাপায় নেকি? যে বদৰুদ্দিন চাহাবে এফালে চৰকাৰৰ লগত মিত্ৰেলি কৰিব, কিবা এটা হৈ যোৱাৰ পাছত সংখ্যালঘু অঞ্চলত গৈ পেলাই গৰিয়ালৰ নিচিনা চকুলো টুৱাব, আমি মানি ল'ম নেকি? কেতিয়া এইবাৰ সংখ্যালঘু মানুহক কেতিয়াও মানি নলয়। আজমল চাহাবৰ বেকু ভাওনা এতিয়া সংখ্যালঘু মানুহবিলাকে ধৰিব পাৰি আছে। চাব আগন্তুক দিনত এই বিজেপি আৰু UDF এই দুয়োটা সাম্প্ৰদায়িক দলক অসমৰ পৰা উৎখাত কৰিব লাগিব, নহ'লে শান্তি ঘূৰি নাহে। আজি জেহাদী ধৰিছে, জেহাদীক শাস্তি দিয়ক, আইনী ব্যৱস্থাৰে ফাঁচি দিয়ক, আমাৰ কোনো ক'বলগীয়া আপত্তি নাই। কাৰণ জেহাদী কোনো ধৰ্ম নাই, ইছলামে কেতিয়াও জেহাদ শিক্ষা দিব নোৱাৰে, অপকৰ্ম কেতিয়াও শিক্ষা দিব নোৱাৰে, এইবোৰ বস্তু ইছলামত নাই। গতিকে কোনো আলিম সমাজে, কোনো মাদ্ৰাছাই এইবোৰ বস্তু প্ৰশ্ৰয় নিদিয়ে। বদৰুদ্দিন আজমলক গ্ৰেপ্তাৰ কৰক, গোটেইখিনি বস্তু ওলাই পৰিব, কাৰণ তেওঁ তঞ্জিম বোৰ্ডৰ এজন সভাপতি, তেওঁ সভাপতিত্বত গোটেই অসমত
যিমান মাদ্রাসা সব তঞ্জিম বোর্ডের আন্ডারত আছে তাতে পরীক্ষা হয়। তঞ্জিম বোর্ডে তাত বছরেকীয়া তাত এককালীন সাহায্য দিয়ে, তঞ্জিম বোর্ডে এইবিলাক গম নাপায় নেকি? তাত জেহাদি সোমাই আছে, 4 বছর 5 বছর 8 বছর ধরে জেহাদি সোমাই আছে, কেনেকে হব পারিলে? বদরুদ্দিন আজমলক পুলিশ প্রশাসনে তেওঁলোকে সোধক, অসম সরকারে বদরুদ্দিন আজমলক সোধক, হ্যাঁ, যে আপনি আপনার সভাপতিত্বত একটা বোর্ড চলার পিছত এইবোর মাদ্রাসাবিলাক জেহাদি কেউ হব পারিলে? গতিকে আমি অসম সরকার তথা পুলিশ প্রশাসন আহ্বান জানাও, আজমলের পৰা এই উত্তর বিচারক, আজমলক প্রয়োজন হলে গ্রেফতার করো, কারণ তেওঁর নেতৃত্ব তঞ্জিম বোর্ড চলি আছে, আর তঞ্জিম বোর্ডের আন্ডারত থাকা মাদ্রাসাবোৰত কেনেকে জেহাদি মব পারিলে আমি এতে কেতিয়াও মানি লব নোৱাৰো। আর এই অসমৰ অসম শান্তিপ্রিয় জায়গা, ইয়াত আমি কেতিয়াও অশান্তি বিয়পাব নিদিও।